Hey guys, Assalamu alaikum, Namaskar, Life of Preacher, Apnalko Punobar Swagatam Janaisu. Aji Hose Honibar, Aro Etia Time, Dostaman Barisa, Utadu Bohu, Dei Hol, Rativa, Tibo, Munjana Slar, Tisu, Zodu Manedia, Eku Koribule, Munjana, Dea Sai Konami, Dosta Vesa, husband or Oman Kokal Bikha asset, Omanza, the Kokalot Mublo Ido. Then I'll have a video to skip no correct side here about into Kikoru Kinokoru. Block to start going low. I'm a breakfast corillo, Nastapati Kalu, Aji Ruti Bonuana, Aji Bread Bonasilo. Sorry, bread to Monuana, Aruma, Vecayala, no bread bonabole. Aji bread Kalu, bread to toast corribla, Bataroga Kalu, Aru Sahotia Kalu, Aru Becari biscuit and Chile husband, Nimokia biscuit, Hedu Kalu. আ বেছে আজে কোকাল বিখত একু করিব পড়া না জানে না কোকাল বিখত যে বেছাটো একু করিব নৈছে অকল খালি বাগৰি বাগৰি মোবাইলটো টিপিব পাইছে হেৰ বহুত কষ্টত কৰিছে এসো এফা সাইড মেমৰি মানু আছে নুৱাইছে তথাপি আঙলিটো জেনটেন চলাইছে হে ফেসবুকটো জেনটেন চাই আৰু পাইলো নৈলো আৰু মই আৰে গাৰু গিলিপ লগাই আছো আমি তো হয় কাম কৰা মানু ন কাম কৰিবই লাগিব আৰু আজি জানে না মোৰ একদম কাম কৰিব মন জানে তথাপিটো কৰিবই লাগিব কেনে জানো গাটো ইমান বেয়া লাগিছে কত বহুত দিন ফুৰিব মেলিব যোৱা নাই হেতু কাৰণে বেয়া লাগিছে নি আৰু আকো গাড়ীত ফুৰিব গলো আকো মোৰ বৰ ভাগৰ লাগে নহয় আহি পলে তিন দিনৰ লোকে এটা ফেসবুকৰ পৰা বেটা নকৰিব এনেকৈ এটা ফেসবুকৰ পৰা বেছি ইনষ্টাগ্ৰামত আহিলে এটা ইনষ্টাগ্ৰাম ৰিল চাই আছে যিমান কঁকাল বিখাই যায় সিমান মোবাইল চাই কি কৰিম কওকচোন এই মানুহটোক মই চিধা কৰিব নোৱাৰিছোঁ আৰু মাংখ কেডখৰ আছে কুৰমা বনাই দিম দাইল বনাই দিম বুলি ভাবিছো কিন্তু মানে কি এলা লাগিছে আজি বনাবলে কাৰণে ইদৰো কাম কৰিব লাগে জুয়া কালি সকেছটো সাফা কৰিছিলু আৰু বাকি কাম একো কৰা নাই আৰু কৰিম লাহেতিৰে কাপোৰ কানিবো ধুব আছে আৰু মু জানে না ইমানে মোৰ লাগ বেয়া চলিছে ওয়াশিং মেচিনটো বেয়া হৈ গল নহয় মোৰ আজি হৈ গল তিন চাৰি দিন বহুত কষ্টত হাততে কাপোৰ ধুব লগা হৈ আছে এখানে কাপোৰো বেছি উলোৱা নাই মই ভয়তে এই ৱাশিং মেচিন ঠিক কৰিবলৈ এটা মানুহক ফোন কৰিছিলে আহিব যোৱাকালি অহা কথা আছিলে যোৱাকালি অহা কথা আছিলে কিন্তু যোৱাকালি নাহিলে এতিয়া ফোন কৰিলে মানুহজন আহিম বুলি কৈছে এতিয়া তাতে কি কয় এতিয়া মেইন কথা ৱাশিং মেচিনটো যে আগতো বেয়া হৈছে ৱৰ্লপুলৰ হয় অটোমেটিক চেমি অটোমেটিকটো নহয় মানে এনেকুৱা নৰ্মেলটোৱে হয় আৰু আগতো বেয়া হৈছে যদিও মানে আগতো বেয়া হৈছিলে যদিও মানে কেতিয়াবা শুকুৱা ড্ৰাই কৰ ড্ৰাই চাৰ্টটো বেয়া হয় আৰু কেতিয়াবা নহ'লে ধোৱা চাৰ্টটো বেয়া হয় এইবাৰ আকৌ কি হ'ল ভালেই চলি আছিলে মেচিনটো কিন্তু কাৰেণ্ট নোপোৱা হৈ গ'ল বস্তুটোত এতিয়া সেইটোৱে টেনশ্যন হৈছে বস্তুটো ভাল হ'বনে নহ'ব আৰু এতিয়া বেলেগ এটা মেচিন মানে কিনিবলৈতো অকণ অসুবিধা হৈ যায় না লকডাউন চলি আছে সেইটোৱে চিন্তা লাগিছে কি হ'ব এতিয়া চাই লওঁ কি হয় নহ'লে ইনষ্টলমেণ্টতে হ'লেও এটা ল'ব লাগিব আৰু চেমি অট'মেটিক এটা এবাৰ ভাবিছোঁ এটা চেমি অট'মেটিক ল'ম এইটো যদি পূৰা বেয়া হৈ যায় ঈদৰ কাম বহুত বাকী আছে জানেনে ঈদৰ কাম একোৱে হোৱা নাই ঘৰ দুৱাৰবিলাক ঝাৰা ঝাৰি কৰিব আছে কাপোৰ গোটেইখিনি ঘৰৰ ধুব আছে আৰু কিছুমান অলপ চলপ কাম আছে আৰু নাহে যিহে কৰিম আৰু আজি অকল বহি কথা পাতি থাকিবই মন গৈছে চুপাৰি খাই আছোঁ আৰু চুপাৰি খালে যে চাবচোন মুখৰ পৰা কথাটো অকণ বেছিকৈ ওলায় বেলেগৰ নেজানো মোৰ কিন্তু ওলায় আৰু মোৰ মাৰো ওলায় কিন্তু আমি আমাৰ মাক জীয়ে কৰে ওলায় নেকি তেনেহ'লে কাম বন চব কৰি লওঁ ঘৰ চৰ অটাই লওঁ বিচনা চিচনা পাৰিলোঁ বাৰু বিচনাটো পাৰিলোঁ যে সেইকাৰণে মানুহজন আৰামত শুই আছে আৰু আমাৰ আমিনুৰো সেয়া পৰি আছে ছাইডত এই উঠি বহা তেনেহ'লে মই কাম বন কৰি লওঁ তাৰপিছত আপোনালোকক লগ পাই আছোঁ এতিয়া আপোনালোকে মোক বহুত দেৰি পিছত লগ পাইছে এতিয়া গধূলি পাঁচটা বাজিছে ভাত তৰকাৰী বনাই মেলি খাই বৈ গা পা ধুই মেলি অকণমান ৰেষ্ট ল'লোঁ আৰু আজি কেলৈ জানো ইমান মানে একো কৰিব মেলিব মন যোৱা নাছিলে তথাপিতো কৰিলোঁ আৰু আৰু আজি বৰ বিশেষ এটা আপোনালোকক মই একো দেখুৱাব নোৱাৰিলোঁ
কিন্তু আজি ভাবিছোঁ আপোনালোকক এটা মোৰ লাইফৰ এটা ইম্পৰ্টেণ্ট বস্তু দেখুৱাম বুলি। আৰু এই ৰামিনীৰ মুখত ভদ্ৰলোৱা নিচিনা বহি আছে, হাই কৈ দিয়া। আৰু মোৰ লাইফৰ এটা ইম্পৰ্টেণ্ট বস্তু জানে নাই, কইনচ কালেকশ্যন ৰামিনীয়ে কৈছে। এয়া এইটো যে মোৰ সৰু বেংক, সৰু ছেভিংছ, এয়া এইটো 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 ৰঙালাও হয় নেকি? অঁ ৰঙালাও নহয়, চৰি, এইটো এইটো কি হয়, এইটো কিবা এটা হয় আৰু মানে, অঁ কেঁচা নাৰিকল, কেঁচা নাৰিকল হয় এইটো, ডাল নাৰিকল, হা ডাল হয় এইটো ডাল। আৰু এইটো এটা মিকি এইটো ল'ৰাৰ এইটো এইটো বস্তু যে ইয়াত অকল মই কইনছ পইচা এটকি, দুটকি, পাঁচটকি, দহটকি, বিছ টকীলৈকে আছে, ৰ'বা, বিছ টকীলৈকে আছে এই দুটাত। যিমান মই য'তে পাওঁ মানে শ্ব'কেছৰ ওপৰত, য'তে পাওঁ বিচনা টেবুলৰ ওপৰত, এটকি এটকা পইচা হ'লেও মানে যেতিয়া মানুহ নেথাকে তেতিয়া গম পোৱা যায় এটকা এটকাৰ কিমান মূল্য হয়। আৰু এনেকুৱা ছিটুৱেশ্যনো লাইফত আহিছে যে এই টেমাত মই পইচা এনেই ভৰাই গৈ থাকোঁ, কিন্তু এনেকুৱা টাইমো আহে মানুহৰ লাইফত বা মোৰ চি লাইফতো আহিছে যে কেতিয়াবা এই টেমাৰ পইচা উলিয়াইও খৰচ কৰিবলগীয়া প্ৰয়োজন পৰি যায়। মানুহৰ সদায় দিন দিন সময় একে নাথাকে। আৰু মই সেইকাৰণে ইয়াত পূৰা বহুত ভাৰী মই যেন তেন দাঙিছোঁ, আপোনালোকে বিশ্বাস কৰক, এইটো এটা বহুত ভাৰী, এইটো বহুত ভাৰী, ইয়াত ঢেৰ মোৰ কইনছ পইচা সোমোৱা আছে। আৰুতো ৰামিনীয়ে কেতিয়াবা কেতিয়াবা উলিয়াইও থাকে বদমাচি কৰি কিবা কিবি চিপছ চিপছ কিনিবলৈ কাৰণে। এটকি দুটকি যিমান পাওঁ মই, পাঁচটকি দহটকি মানে চব ইয়াত ভৰাই থৈ দিওঁ, আপোনালোকক দেখাম ৰ'ব। এইটো মোৰ সৰু ছেভিংছ হয়, আপোনালোকক দেখাই মই এতিয়া কেনে কিমানখিনি পইচা ইয়াত আছে। ৰামিনীয়ে ঢালিব এয়া চব কিমান পইচা আছে, ইয়াত মিলাবও নোৱাৰি অকল ইমানে আৰু ঢেৰ আছিলে, উলিয়াই উলিয়াই বহুত কমি গ'ল মানে, হ'লেও তাৰ মাজেৰে মই যেতিয়া পাৰোঁ মই ভৰাই থাকোঁ। আৰু এইটো টেকেলিটো আছে, আছোঁ কইনছ পইচাখিনি, কিমানখিনি কইনছ পইচা ওলাইছে, আৰুতো উলিয়াই উলিয়াই থকাই হয় যেতিয়াই তেতিয়াই, বুজিছে নাই? এইটো হৈছে মোৰ মিনি ছেভিংছ, কিমান আছে মই ইয়াত হিচাপো কৰা নাই। আপোনালোকেও এনেকুৱা এটকি দুটকি কেতিয়াবা জমা কৰি ৰাখিবচোন, চাব কিমান হৈ যায়, এটকা দুটকাকৈ জমা হৈ পেলাই হাজাৰ টকাও হৈ যায়, আৰু কেতিয়াবা বহুত কামতো আহে এইবিলাক পইচা। আৰু এইয়া ইয়াত বিছ টকী কইনছ, এইটো এইয়া এইটো বিছ টকী কইনছ হয়, আৰু দহ টুৱেণ্টি ৰুপিজ। আৰু দহ টকী ইয়াত বেছি আছে, দহ টকী কইনছ, পাঁচ টকী কইনছ, এয়া এইবোৰ বেছি আছে ইয়াত। তেনেহ'লে আপোনালোকে দেখিলে মোৰ মিনি ছেভিংছ, মই এটকা দুটকা কেনেকুৱা মই বচাই বচাই জমাই জমাই ৰাখোঁ। আৰু মই জনাত যিকোনো মাইকী মানুহে এটকা দুটকা বহুত যতনেৰে ৰখা হয়, কেলৈ যোনে সংসাৰ কৰে সিয়ে গম পায় কিমান কষ্ট এটকা এটকা জমা কৰি এখন সংসাৰ গঢ়িবলৈ। তেনেহ'লে আজিতো মই একো বিশেষ ভিডিঅ'ত দেখুৱাব নোৱাৰিলোঁ, জনা আৰু গাটো মোৰ ইমান ভাল লগা নাই, তথাপিতো ভাবিলোঁ যে আপোনালোকক কিবা এটা দেখুৱাওঁ বুলি। তেনেহ'লে আজিলৈ ভিডিঅ'টো আৰু বেছি দীঘলীয়া নকৰাকৈ আপোনালোকে চাই ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্টত জনাব, আৰু যিসকল ভাল লাগিলে লাইক কৰিব নাপাহৰিব, আৰু যিসকল লোক মোৰ চেনেলত নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰি ছাইডৰ বেল আইকনটোৰ অলত ক্লিক কৰি দিব। তেনেহ'লে আজিলৈ বাই বাই, ৰামিনী বাই বাই কৈ দিয়া, বাই বাই।